Hello dear students, my sister sir, aru tomalokai sai asa sister sir's classes. Aji ma class 9 or chapter 1 or pora arambho korim step by step ami A to Z class 9 or jikhon amar textbook ase. Hekhonor gotai bilak tomalokok moi class kori goi thakim tomalokai video bilak sai goi thakiba. Lockdown or babe tomalokai schoolot jabo pora nai. Itu bahut tomalokor bahut mane tomalokor buli na gotai student hini re bahut lost hoise. Etia moi sinta sarsa kori habisu je moi tomalokor babeo tar mane video banam aru tomalokor babeo class lom tomaloke tia kolom aru kagoz uliai loi mor class bilak khuni goi thakiba buji goi thakiba eti ami start korisu class 9 or punar alochona boli kuata chapter ta ase revision punar alochona yate etia মই তোমাৰ লগত আল তোমাৰ লগত আলোচনা কৰিম তোমালোকে প্ৰথম ক্লাস এইটা জিবিলা খুত্ৰ পাইছে হেবিলা তোমালোকে সাব লাগিব a + b হোল স্কয়াৰ এবিলা যে আছে a - b হোল স্কয়াৰ a² - b² এবিলা সাব লাগিব খুত্ৰ বিলাক অলপ মুহস্ত কৰিব মনত ৰাখিবা এতিয়া আমি ইয়াতে আৰম্ভ কৰিম এই সপ্তাহত প্ৰথমতে আৰম্ভ কৰিম স্বাভাৱিক সংখ্যা কি স্বাভাৱিক সংখ্যা এতিয়া স্টার্টিং অর বা তোমালোকে জানিবলে স্বাভাবিক সংখ্যা কাক বলে গণনা আরম্ভ করিব পারে গণনা আমি হদা আরম্ভ কৰো কিহৰ পৰা 1 অৰ পৰা আরম্ভ কৰো গণনা কৰিব পৰা যে সংখ্যা মালা আছে 1 অৰ পৰা আরম্ভ কৰি আমি 1 অৰ পৰা এনেকৈ আরম্ভ কৰি আপ টু আপ টু আপ টু ইমান আছে ইনফিনিটি অহিমলৈ তাক কি বুলি কয় স্বাভাবিক সংখ্যা বুলি কয় এখিনি তোমালোকৰ মনত ৰাখিবা ইয়াক যদি আমি গ্ৰাফৰ হয়ত ইয়াক যদি আমি কিহৰ সংখ্যাৰ আগৰ হয়ত যদি ইয়াক উপস্থাপন কৰো তেতিয়ালে কেনেকুৱা হ'ব এখিনি তোমালোকৰ চাবা এই যে সংখ্যাৰ হা সমান ডিস্টেন্সত ইয়াতে মই এইটো এক নম্বৰ বুলি ধৰা তোমালোকে ওৱান নম্বৰ এইটো টু এইটো থ্ৰী এইটো ফ'ৰ ডিষ্টেঞ্চবিলাক সমান দিবা ফাইভ আপটো এনেকৈ অসীমলৈ যাব যাৰ তাৰমানে অন্ত নাই অসীমলৈ যাব আৰম্ভ ক'ৰ পৰা হ'ব ওৱানৰ পৰা হ'ব এই যে সংখ্যামালা আছে ইয়াকে কি বুলি কোৱা হয় ইয়াকে কি বুলি কোৱা হয় স্বাভাৱিক সংখ্যা স্বাভাৱিক সংখ্যা এইখিনি তোমালোকে নিশ্চয় বুজি পাইছা এতিয়া তোমালোকে আকৌ চাব লাগিব ইয়াৰ পিছত আছে আমাৰ পূৰ্ণ সংখ্যা ইয়াক নেচাৰেল নাম্বাৰ বুলি কোৱা হয় এইটো নাম্বাৰ ছিষ্টেমৰ ভিতৰত গোটেইবিলাক আহিবা তাৰপিছত আছে কি পূৰ্ণ সংখ্যা হোল নাম্বাৰ বুলি কোৱা হয় পূৰ্ণ সংখ্যা আমি এনেকৈ ষ্টেপ বাই ষ্টেপ এনেকৈ আগবাঢ়ি গৈ থাকিম এইটো যদি ওৱান নম্বৰ দিওঁ এইটো দুই নম্বৰ দিলোঁ তাৰপিছত আমাৰ অখণ্ড সংখ্যা আহিব তাৰপিছত আৰু কিবা কিবি পৰিমেয় অপৰিমেয় গোটেইবিলাক আহিব এতিয়া পূৰ্ণ সংখ্যা বুলি ক'লে তোমালোকে এটা কথা মনত ৰাখিব লাগিব স্বাভাৱিক সংখ্যাটো আমাক লাগিবই পূৰ্ণ সংখ্যা লৈ যেতিয়া আমি আগবাঢ়ি যাম পূৰ্ণ সংখ্যা কাক বোলে ডেফিনেশ্যন চাম সংখ্যা চাম তেতিয়া আমাক কি লাগিব আমাক স্বাভাৱিক সংখ্যা নেচাৰেল নম্বৰটো প্ৰাকৃতিক সংখ্যাটো আমাক লাগিবই সেই আমি সংখ্যাৰ এডাল এনেকৈ গ্ৰাফডাল আঁকি লওঁ এনেকৈ আঁকিলোঁ ইয়াতে তোমালোকে চাবা এতিয়া এইটো ওৱান টু এইডালে মই ইয়াতে আঁকিছোঁ থ্ৰী ফ'ৰ ফাইভ আপ টু ইনফিনিটি এতিয়া তোমালোকে চাবা এই এইখিনি কি আছিলে আমাৰ এইখিনি আছিলে স্বাভাৱিক হয় এতিয়া এই স্বাভাৱিক সংখ্যাই যেতিয়া জিৰো এই জিৰো বিন্দুটো কি কৰি লয় সামৰি লয় কি ল'লে সামৰি ল'লে জিৰোক সামৰি সামৰি ল'লে জিৰোক যেতিয়া সামৰি ল'লে জিৰোক যদি নিজৰ ভিতৰত লৈ ল'লে তেতিয়া আমি তাক কি বুলি ক'ম পূৰ্ণ সংখ্যা বুলি ক'ম নিশ্চয় তুমি এইখিনি তোমালোকে এইখিনি বুজি পাইছা যে স্বাভাৱিক সংখ্যা নেচাৰেল নাম্বাৰ বুলি কোৱা হয় প্ৰাকৃতিক সংখ্যা বুলি কোৱা হয় ইয়াক কি বুলি কোৱা হয় এতিয়া একৰ পৰা আৰম্ভ কৰি তাৰমানে ওৱানৰ পৰা আৰম্ভ কৰি যিমান আমি গণনা কৰিব পাৰোঁ আদি মানে অসীমলৈ তাক কি বুলি কয় স্বাভাৱিক সংখ্যা বুলি কয় সংখ্যাৰ হাত যদি তোমালোকে চোৱা এনেদৰে এডাল সংখ্যাৰ হাত গ্ৰাফ সংখ্যাৰ হাত এডাল পাবা এইবিলাক হ'ল এইটো হ'ল স্বাভাৱিক সংখ্যা তাৰপিছত স্বাভাৱিক সংখ্যাৰ লগত তাৰপিছত আছে আমি পূৰ্ণ সংখ্যা বুলি যে ডেফিনেশ্যন এটা জানিব লাগিব বা পূৰ্ণ সংখ্যা কাক বুলি চাব লাগিব তেতিয়াহ'লে আমি পাম কি স্বাভাৱিক সংখ্যাৰ লগত কি কৰিব লাগিব জিৰোটো সামৰি ল'লে আমি কি পাম পূৰ্ণ সংখ্যা পাম নিশ্চয় তোমালোকে এইখিনি বুজি পাইছা আমি নেক্সট আগবাঢ়িম এনেকুৱা কি তাৰপিছত আৰু এটা আছে কি গম পাইছানে অখণ্ড সংখ্যা বুলি আছে অখণ্ড সংখ্যাটো তোমালোকে চাবা মই ইয়াতে দিছোঁ অখণ্ড
সংখ্যা মই আকৌ আগৰ এটা পূৰ্ণ সংখ্যাৰ গ্ৰাফডাল মই অংকন কৰিম পূৰ্ণ সংখ্যাৰ ইয়াৰ পৰা 0 1 2 3 4 5 ইফালে আৰু আছে এটা চাবা তোমালোকে এই গ্ৰাফডাল আমি ইফালে 0 আছে ন ইফালে আছে আমি কুতেই বিলাক তোমালোকে জানা যে 0 পৰা 1 ধনাত্মক ধনাত্মক 2 ধনাত্মক 3 ধনাত্মক 4 ধনাত্মক 5 ইফালে কি যোগ গতে বিলাক এই গ্ৰাফডাল যদি আমি ইফালে এনেকৈ দি দিও নাম্বার বিলাক যদি আমি ইফালে লিখো এনেকৈ কৈ তেতিয়ালে কি হ'ব -1 -2 -3 -4 আৰু -5 এই যে আমি ধৰিলো এই পূৰ্ণ সংখ্যা বিলাক পূৰ্ণ সংখ্যা আহিল প্ৰথমতে হিনি কি আহিল স্বাভাৱিক সংখ্যাটো আহিল স্বাভাৱিক সংখ্যা আহিল তাৰ হিনি লৰ কি আহিল পূৰ্ণ সংখ্যা আহিল পূৰ্ণ সংখ্যা আহিল তাৰ পিছত আকৌ যদি আমি স্বাভাৱিক সংখ্যা বিলাক আৰু ইয়াতে কি কৰিলো ঋণাত্মক সাইডটো ললোঁ ঋণাত্মক সংখ্যা বিলাক ললোঁ তেতিয়ালে ইয়াক কি বুলি কোৱা হয় ইয়াক কি বুলি কয় অখণ্ড সংখ্যা অখণ্ড সংখ্যা বুলি কোৱা হয় অখণ্ড সংখ্যা বুলি কোৱা হয় ইয়াৰ পিছত আকৌ তোমালোকে চাবা এইখিনি তোমালোকে লিখি গৈ থাকিবা এইটো আমি তিনি নম্বৰ বুলি দিলোঁ দিয়াচোন এক নম্বৰ কি পালোঁ স্বাভাৱিক দুই নম্বৰ পূৰ্ণ সংখ্যা পালোঁ তিনি নম্বৰ আমি অখণ্ড সংখ্যা পালোঁ চাৰি নম্বৰ আৰু এটা আমি দিম চাৰি নম্বৰটো দিলোঁ ইয়াতে চাৰি নম্বৰ পৰিমেয় সংখ্যা পৰিমেয় পৰিমেয় সংখ্যা পৰিমেয় সংখ্যা হ'ব লাগিলে কেনেকুৱা হ'ব লাগিব পি বাই কিউ আকাৰত আমি পাব লাগিব এনেকুৱা আকাৰত পাব লাগিব আৰু এটা কথা মনত ৰাখিবা তোমালোকে এই তলৰ যে আছে নহয় এইটো কিউটো ই জিৰ' হ'ব নোৱাৰে এনেকুৱা এইটো আকাৰত পাব লাগিব তাৰমানে পি বাই কিউ আকাৰত থাকিব লাগিব কিউটো জিৰ' হ'ব নোৱাৰে এইটো আছিল তাৰপিছতে আকৌ তোমালোকে চাবা অপৰিমেয় সংখ্যা অপৰিমেয় সংখ্যা তোমালোকে জানা এইবিলাক তথাপি মই অলপ তোমালোক তোমালোক প্ৰথম ক্লাছ নে এইটো অপৰিমেয় সংখ্যা অপৰিমেয় সংখ্যাবিলাক চাবাচোন তাৰমানে ইহঁতৰ কি পি বাই কিউ আকাৰত থাকিব নোৱাৰে কিন্তু পি বাই কিউ আকাৰত থাকিব নোৱাৰিলে কিন্তু এতিয়া ইয়াতে কিন্তু কি কৰে গ্ৰাফৰ স্থান দখল কৰে কিন্তু ইয়াতে কিছুমান বিন্দু ইও তাৰমানে কি কৰে অকুপাই কৰে স্থান দখল কৰে এইটো হ'ল অপৰিমেয় সংখ্যা এইখিনি তোমালোকে জাষ্ট মই এটা থুলমূল আভাস এটা দিলোঁ নেক্সট আৰু তোমালোকে চাবা এতিয়া নেক্সট যিবিলাক লাগিব তোমালোকৰ যিবিলাক নহ'লে তাৰমানে আমি ক্লাছ নাইনৰ বা আগফালে গণিতবিলাক কৰিব নোৱাৰিম এতিয়া তোমালোকে চাবাচোন এইবিলাক তোমালোকে নোট ডাউন কৰি গৈ থাকিবা এতিয়া মৌলিক প্ৰক্ৰিয়া বুলি বস্তু এটা আছে কি বস্তু এইটো তোমালোকে জানিব লাগিব এতিয়া মৌলিক প্ৰক্ৰিয়া কি মৌলিক প্ৰক্ৰিয়ানো কি তাৰ ভিতৰত কি আছে মৌলিক মৌলিক প্ৰক্ৰিয়া এইটো চাবা এতিয়া আমি এক নম্বৰ দুই নম্বৰ দি গৈ থাকিম তোমালোকে এ প্লাছ জিৰ' ইজিকুৱেল টু জিৰ' প্লাছ এ এনেদৰে তোমালোকে লিখিব পাৰিবা এ প্লাছ জিৰ' বা এইটো মই ছেকেণ্ড তোমালোক বেলেগকৈ দিছোঁ ৰ'বা নহ'লে নতুবা নহ'লে আকৌ তোমালোকে এ প্লাছ জিৰ' ইজিকুৱেল টু কি এ এ প্লাছ জিৰ' ইজিকুৱেল টু কি এ এতিয়া তোমালোকে চাবা এইটো মই যদি তোমালোকক উদাহৰণ সহকাৰে দিওঁ এৰ ভেলু ধৰাচোন এ ইজিকুৱেল টু আমি ফাইভ দিলোঁ জাষ্ট এজ ফৰ এক্সাম্পল এক্সাম্পল ইজি এক্সাম্পল ইয়াতে তোমালোকে কৰা ফাইভ যোগ জিৰ' ইয়াতে কি পাম ফাইভ পাম এইটো আমি কি কৰিলোঁ এ ধৰিছিলোঁ এইটো যোগ কৰিছিলোঁ যোগ কিমান পালোঁ এ পালোঁ এইটো হ'ল এনেকুৱা নেক্সট তোমালোকে চাবা আকৌ এটা এইটো এক নম্বৰ দিলা তাৰপিছত দুই নম্বৰটো তোমালোকে চোৱাচোন এ মাইনাছ জিৰ' ইজিকুৱেল টু এ ঠিক তেনেকুৱা তোমাৰ এই ইয়াত এক্সাম্পলটো দিয়া তোমালোকে চাই লোৱাচোন এৰ ভেলুটো আমি ফাইভ বুলি ধৰিলোঁ এই ইজিকুৱেল টু ফাইভ ধৰিলোঁ দিয়াচোন ফাইভ মাইনাছ জিৰ' ইজিকুৱেল টু ফাইভ হয়নে নহয় চাওঁ তোমালোকে তেনেকুৱাই
এনে কথা করিব লাগিব আকো ইয়াতে সাবাসন তোমালোক এইটুত মই প্রথমতে যেতে মালক করিছিল করি দিছিল এ প্লাস 0 ইজ ইকুয়াল টু 0 প্লাস এ এনে ক কই লিখিব পারি এতিয়া তোমালোক সাবাসন এ প্লাস 0 ইজ ইকুয়াল 0 প্লাস এ এনে ক কই লিখিলো আর বিভিন্ন ধরনৰ আছে মই কই গৰিম এটো এটো সাবাসন তোমালোক ইয়াতে এ মাইনাস 0 ইজ ইকুয়াল টু এনে কই লিখি যা তোমালোক ইয়াতে 0 মাইনাস এ কি হ'ব মাইনাস এ এৰ পৰা যদি 0 যায় কি হ'ব এ আর 0 এর পর যদি মাইনাস এ ইয়াতে মাইনাস করি দিয়া তেতিয়ালে মাইনাস এ হবো এনি গো তার পিছত আকো নেক্সট তোমালোকে সাবাসন হেনি মুছি দিম মই নেক্সট নেক্সট এটি আরম্ভ করিম তোমালোকে সাবা ইয়াতে এটা বস্তু আছে 0 বাই এ ইয়ার মানটো কি হবো কম পাইছা 0 আর এটা আছে যদি এক যদি 0 রে হরণ করি দিয়াতে এটো কোনো অর্থ না নিরর্থক বলে কব পারি নিরর্থক এইটো খালি মনত রাখিব এইটো লাগিব তোমালোক ইনভিশ্বর এইটো লাগিয়ে থাকিব এটা সাপোজ তোমালোক জিরো আছে তলত দহরে কি করে দিলা হরণ করে দিলা এক্সাম্পল মই দিছো তোমালোক এক্সাম্পলটো তোমালোকে দেখিলে গম পাবা জিরো হল আর ইয়াতে আছে দশ আছে উপরত দশক যদি জিরোরে হরণ করে দিলে তার মানে কি নিরর্থক বলে আমি কি করব পার নিরর্থক বলে লিখব পার এইগুলো কিন্তু ইম্পর্টেন্ট বস্তু এইবিল লাগিব তোমালোক এইবিল ইম্পর্টেন্ট এইবিল কি ইম্পর্টেন্ট বস্তু এতিয়া তোমালোক আর একটা সাবাসন ইয়াতে আমি নাম্বার সিস্টেমটো নাম কিমান নাম্বার আছে তোমালোকে দিবা ইয়াতে এনেকৈ লিখিব পাৰি এ প্লাস বি ইজ ইকুয়াল টু বি প্লাস এ এইটো এটা প্ৰক্ৰিয়া এইটো এটা এ প্লাস বি ইজ ইকুয়াল টু বি প্লাস এ এতিয়া তোমালোকক মই এইটো এক্সাম্পল সহকাৰে প্ৰমাণ কৰি দিছোঁ যেন এক্সাম্পল সহকাৰে প্ৰমাণ কৰি দিলে তোমালোকে ধৰা ইয়াতে এৰ মানটো ধৰাচোন তোমালোকে টেন পালা টেন ধৰিলা বিৰ মানটো তোমালোকে কি ধৰিলা ফাইভ এতিয়া তোমালোকে চাবা এ প্লাস বি ইজ ইকুৱাল টু বি প্লাস এ হয়নে নহয় চাই লওঁ আমি এর ভ্যালুটো আছিল কিমান দশ বিৰ ভ্যালু আছিল কিমান ফাইভ হয় আৰু এতিয়া বিৰ ভ্যালু কিমান আছে ফাইভ এর ভ্যালু কিমান আছে টেন এতিয়া কি হ'ব এই দশে আৰু পাছে লগ লাগিলে কি হ'ব পোন্ধৰ হ'ব হয় আৰু দশে পাছে লগ লাগিলে কি পাছে দশে লগ লাগিলে কি হ'ব পোন্ধৰ হ'ব তাৰমানে এইটো কি কৰিছে হয় শুদ্ধ হয় এই প্ৰক্ৰিয়াটো এই বিধিটো শুদ্ধ হয় নেক্সট আৰু তোমালোকে এটা চাবা এইটো এ ডট বি ইজ ইকুৱেল টু বি ডট এ এইটো হয় কেনেকৈ হয় এইটো এইটো মানে লোৱা তোমালোকে এৰ ভেলিটো আমি দহ ধৰিলোঁ এক্সাম্পল দি আছোঁ দেই এক্সাম্পল দি দি তোমালোকক বুজাই গৈ আছোঁ তোমালোকে নাভাবিবা বোলে ছাৰ মানবিলাক কৰিব পাৰিলোঁ এইবিলাক তোমালোকে যিকোনো ধৰিব পাৰা দহ বিছ ত্ৰিছ চল্লিছ যিমান আছে যি ধৰিব পাৰা তেতিয়া তোমালোকে নিজে ঘৰত কৰি যাব এটা মই এতিয়া দিলোঁ এ ইজ ইকুৱেল টু টেন দিলোঁ বি ইজ ইকুৱেল টু ফাইভ দিছোঁ তোমালোকে বেলেগ ধৰিবা এৰ মানটো বিছ ল'বা এইটোৰ মানটো ত্ৰিছ ল'বা কেনেকৈ কেনেকৈ তোমালোকে চাবাচোন হয়নে নহয় বোলে ছাৰ মিছা কথা হৈ গ'ল সৃষ্টি ছাৰে কিন্তু মিছা কথা নকয় এইটো চাবা এতিয়া এর ভ্যালু আছিল টেন বিৰ ভ্যালু আছিল ফাইভ ইয়াতে চাবা বিৰ ভ্যালু আছিল ফাইভ এর ভ্যালু আছিল টেন এতিয়া তোমালোকে চাবা এইটো কিমান হ'ল দহ আৰু পাছে পূৰণ কৰি দিলে কি হ'ল পঞ্চাছ ফিফটি এইটো কিমান হ'ল ফিফটি তাৰমানে এইটো শুদ্ধ হয় তেনেকুৱাকৈ তেনেকৈ তোমালোকে কৰি গৈ থাকিব আৰু এটা বস্তু আছে নেক্সট এইটো চাবাচোন এ হৰণ বি এক যদি বিৰে এ হৰণ বি যে এক যদি বিৰে হৰণ কৰা তেতিয়ালে বি হৰণ এ এইটো হ'ব নেকি এইটো নহয় এইটো এনেকৈ দিব লাগিব তুমি এইটো হ'ব নোৱাৰে কিয় কি হ'ব নোৱাৰে তোমালোকে চাবাচোন এৰ ভেলিউটো আমি এটা হেৰি কৰিছোঁ নহয় এৰ ভেলিউটো আমি কি কৰিছিলোঁ টেন লৈছিলোঁ ইয়াতে মই কৰি দিছোঁ যে এৰ ভেলিউ টেন লৈছিলোঁ বিৰ ভেলিউ লৈছিলোঁ ফাইভ এইটো মানটো চাবাচোন দশক পাছেৰে হৰণ কৰিলে কি হ'ব দুই এইবিলাক সৰু ল'ৰা ছোৱালীয়ে জানে মই তোমালোকক বুজাই দিছোঁ প্ৰথম ক্লাছ কাৰণে এইটো চাবা এতিয়া এইটো কি আছিলে দহ হৰণ এই এইটো এইটো ইফালেতো কৰি গৈ আছোঁ ইফালেতো এইখিনি হ'ল ইফালেতো এইখিনি হ'ল আমি পাঁচক কিয় হৰণ কৰোঁ দহেৰে হৰণ কৰোঁ এইটো তোমালোকে চাবা ফাইভ হৰণ এইটো পাঁচ এগুণ পাঁচ পাঁচ দুগুণ দহ তাৰমানে কি হ'ল হাফ ইয়াক কিয়ত লিখিব পাৰি পইণ্টত লিখিব পাৰি নে নোৱাৰি এনেকুৱাকৈ তোমালোকে চোৱাচোন পইণ্টত লিখিব পাৰি এনেকুৱা ইফালে দিওঁ ৰ সিফালে আৰু বৰ্ডখনত দেখা নাপাব পাৰা এতিয়া এক আছে ইয়াতে ওৱান আছে ওৱানক টুৰে হৰণ নাযায় ইয়াতে পইণ্ট দিলোঁ পাঁচ দুগুণ দহ এইটো তাৰমানে এই মানটো আমি কেনেকৈ লিখিব পাৰোঁ এতিয়া তোমালোকে চাওঁ এইখিনিৰ মানটো আমি পালোঁ জিৰ' পইণ্ট এই দশমিকৰ আগত সদায় এটা জিৰ' দিব লাগে জিৰ' পইণ্ট ফাইভ এতিয়া তোমালোকে মোক কোৱাচোন এই দুই টু আৰু জিৰ' পইণ্ট ফাইভ একেই নেকি নহয় সেইকাৰণে কি কৰিছোঁ এইটো এনেকৈ চিনটো দিয়া যায় হ'ব নোৱাৰে এইটো তেনেকুৱাকৈ এনেকৈ কৰি গৈ থাকিব লাগিব আৰু আছে তোমালোকে চাবা তোমালোকে নাম্বাৰবিলাক দি গৈ থাকিবাচোন মই ষ্টাৰ মাৰ্ক দি গৈ থাকিম চাবা এতিয়া তোমালোকে আৰু এটা আছে
এতিয়া যাবা তোমালে নাম্বার বিলাক দিবা মই স্টার মার্ক দি গৈছো এতে এ প্লাস বি প্লাস সি এনি কই লিহিবা লিহি এনি কই ব্রেকেট দিবা আৰু ক এ প্লাস বি প্লাস সি এটু এটা বিধি নিয়ম রুল এতিয়া তোমালোকে ভ্যালু বুট কৰাছোন আমি এতে এ ভ্যালু ললো ধৰাছোন আমি এ ভ্যালু ললো 10 বি ভ্যালু ললো 5 আৰু সি ভ্যালু আমি ললো সামথিং কিবা এটা দুই এটা ললো এতিয়া তোমালোকে চাবা ইয়াত ভ্যালুটো পুট কৰি দিম এ ভ্যালু কিমান পুট কৰিলো 10 বহালো বি ভ্যালু কিমান দিলো 5 দিলো সি ভ্যালু কিমান দিলো 2 দিলো এইটা মান বিলাক ইয়াতে পাটি গৈ আছে তোমালোকে ভয় নাহাবা কিন্তু তার পিছত তোমালোকে সোয়া ইতিয়া মান বিলাক পাটি গৈ থাকা ইয়াতে এর ভ্যালু আছে 10 বি এর ভ্যালু আছে 5 আছে 5 সি এর ভ্যালু আছে 2 সাই যাবা ইতিয়া এইটো কি হল 10 আর এটা 5 আর 2 যদি যোগ করো এটো 5 আর 2 যোগ করিলে কি হব 7 এইটো কি হব 10 আর 5 10 আর 5 যোগ করিলে কি হব ইয়াতে হব 15 আর 2 ইফালে কি হব 10 আর 7 আমি যদি যোগ করো 17 হব হয় আর ইফালে 15 আর 2 যোগ করিলে কি হব 17 হব এইটো এটা তার মানে ব্রেকেট দাল তুমি যতই নিদিয়া যোগ করি পেলে ব্রেকেট দাল যতই নিদিয়া তেতিয়ালে কি হব সমান হব এই রুলটো ফলো করি আছে এনেকৈ বিভিন্ন ধরনের রুল আছে আর এটা রুল আছে সেই রুলটো তোমালোকে চাবাছন এনেকৈ এ এনেকৈ দত দত মানে পুরাণ বলি কবা বি দত সি ইজিকুয়াল টু এ এনেকৈ দিবা দত বি এনেকৈ ব্রেকেট দিবা সি এইটো সামনে আমি পুরাণ করি হয়নে নহয় চাব লাগিব তার মানে আমি কন্ডিশন বিলাক হয়নে নহয় চাই গৈ থাকিব লাগে তেতিয়াহে তোমালোকে বুঝি পাবা এনেকৈ লিখি দিলোঁ কত বুঝি পাবা একো বুঝি নাপাবা এনেকৈ এতিয়া তোমালোকে চাবা এর ভ্যালুটো আমি 10 লৈছিলোঁ হয় বিৰ ভ্যালুটো লৈছিলোঁ 5 সিৰ ভ্যালুটো লৈছিলোঁ 2 2 লৈছিলোঁ সিৰ ভ্যালু ঠিক তেনেদৰে এর ভ্যালু আছে 10 বিৰ ভ্যালু আছে 5 এনেকৈ সিৰ ভ্যালু আছে কি সিৰ ভ্যালু আছে 2 এতিয়া তোমালোকে চাবা এইটো 10টো এনেকৈ থোৱা 5 2 গুণ কিমান 10 এইটো পূৰণ চিন দেই দত দত মানে পূৰণ মনত আহিবা এতিয়া 10 আর 5 পূৰণ করলে 50 পালো আর এইটো দত তার মানে পূৰণ হৈছে এতিয়া তোমালোক চাই গৈ থাকিবা মই এনেক ইমপ্লাইস চিন দিব দেই মাজত সমান চিন দিলে ইফালে ইমপ্লাইস চিন দিব লাগে এইটো তোমালোক গম পাবা এতিয়া এতিয়া দত দগুণ কিমান 100 দত দগুণ 100 আর 50ক যদি আমি দুয়েরে কি করো পূৰণ কৰো তেতিয়ালে কি হ'ব এইটো হ'ব তার মানে কি হৈছে আমাৰ এই কন্ডিশনটো কি হৈ গৈছে ফুলফিল হৈ গৈছে এইটো বুজি এখিনি তোমালোকে লিখি লোৱাচোন এতিয়া মই এখিনি মুচি দিওঁ আৰু আছে এনেকুৱাকৈ এতিয়া আমাক যিখিনি লাগে মই সেইখিনি তোমালোকক লিখি দিলোঁ নেক্সট আৰু এটা তোমালোকক মই বুজাই দিম চাবাচোন তোমালোকে ইয়াতে আছে নেক্সট আছে এ স্কুৱেৰ এইটো ক'ৰ পৰা পায় চাবা এ ইনটু এ ইজ ইকুৱেল টু এ স্কুৱেৰ এ কেইটা আছে এ আছে দুটা এ ইনটু এ ডেট মিনস এ ইনটু এ তার মানে আমি এক্স স্কুৱেৰ এনেকৈ লিখিব পাৰো এ ইনটু এ ইনটু এ এইটো কি লিখিব পাৰো তিনিটা আছে কিউব এতিয়া এনেকৈ ক'লেতো নহ'ব তোমালোক বুজাই দিব লাগিব কাৰণ কিতাপতো আছে এইবিলাক বস্তু চব কিতাপত আছে গণিতৰ বস্তু তোমালোকে 2+3=5 এইটো যোন শিক্ষকেই নপঢ়াওক ইয়াতে পঢ়াওক আমেৰিকাতে পঢ়াওক ওইটো ক'বই লাগিব এইটো এইবিলাক সব কিতাপৰে বস্তু পঢ়াই আছোঁ যিবিলাক আছে নহয় চাবা সব কিতাপত আছে তোমালোকৰ টেক্সটবুকত আছে কিন্তু মেইনটো মেইন বস্তুটো কি হ'ল বুজাই দিয়াতো এতিয়া তোমালোকে চাবা এ আছেনে ইনটু এ কেনেকৈ এ স্কুৱেৰ হ'ল মই সেইটো বুজাই দিম ইয়াত এৰ ওপৰত সদায় এটা এইটো ঘাট আছে এই এ যে আছে ইয়াতে এইটো এ এর উপর ওয়ান এটা আছে এইটো এর উপর ওয়ান এটা আছে ইয়াক কি বুলি কয় গম পাইছেনে ইয়াক ভূমি বুলি কয় বেস ভূমি এইটো ভূমি এইটো ভূমি বুলি কয় এনে বুঝি পাইছেনে এইটোক কি বুলি কয় ভূমি বুলি কয় আর এইটোক কি বুলি কয় খাত বুলি কয় পাওয়ার বুলি কয় ইংরাজিত খাত এইটো কি বুলি কয় খাত যেতিয়া ভূমি দুটা পূরণ কৰা ভূমি দুটা একে হ'ব লাগিব দেই ইয়াতে ভূমি দুটা ইছে কি আছে ইয়াতে এ আছে ইয়াতে এ আছে পূৰণ যেতিয়া তোমালোকে ভূমি দুটা পূৰণ কৰিবা ভূমি দুটা একে হ'ব লাগিব তেতিয়াহ'লে আমি এটা ইয়াতে ভূমি এটা হয় আৰু ওপৰৰ ঘাটকেইটা কি হৈ যায় যোগ হৈ যায় ইয়াতে ঘাটকেইটা আছে ওৱান ঘাট আছে ওৱান চোৱা ওপৰৰ ঘাটকেইটা কি হৈ যায়
যোগ হৈ যায় এইটো এই ক্ষেত্ৰত তোমালোকে এইটো এইটো ক্ষেত্ৰত চোৱা এইটো ক্ষেত্ৰত চোৱা ইয়াতে এ ওপৰত আছে 1 এ ওপৰত আছে 1 এ ওপৰত আছে কি ঘাট পাৱাৰ আছে 1 এতিয়া তোমালোকে চাবা মই কৈছিলোঁ যে ভূমিবিলাক কি হবলে বেজবিলাক ভূমিবিলাক একে হ'ব লাগিব একে হলে কণ্ডিশনটো তাৰ মানে কি হয় এতিয়া আমি ইয়াতে লিখিলোঁ এ লিখিলোঁ এতিয়া তোমালোকে মোক কোৱা ওপৰ কি হ'ব ঘাট কেতে যোগ কৰি দিয়া 1+1+1 দ্যাট মিনছ ए टू दि पावर 3 हिनी पाइसा बुझी एतिया इयाते एतु तुम लोग एक नंबर दिया एतु दुई नंबर दिया मैं तीन नंबर आरो ता बुझा दियो ए इनटू ए इनटू ए इनटू द द द द द द द द द इफाले जदि एकदम अप टू एन होय तेतिया ले की हबो अप टू एन तेतिया तुम लोग एनी को लिखिबा ए टू दि पावर एन एन नंबर ऑफ घात एन नंबर ऑफ की असे पावर असे एतु एनी को कोई होय एहिनी तुम लोग लिखि लो आइतिया এতিয়া তোমালোকে চাবাচোন ইয়াতে সূচক বিধি কেইটামান আছে সূচক বিধি এনে সূচক বিধি কেইটামান আছে এতিয়া তোমালোকে এক নম্বৰ দুই নম্বৰ দি লিখি গৈ থাকিব এতিয়া ইয়াতে চাবাচোন এ টু দি পাৱাৰ এম লিখা ইনটু এ টু দি পাৱাৰ এন লিখা কি হ'ব এতিয়া এ টু দি পাৱাৰ কি হ'ব মোক কোৱাচোন মই কৈছিলোঁ যদি ভূমি দুটা একে থাকে তেতিয়াহ'লে ঘাট দুটা কি হৈ যায় ঘাট দুটা হৈ যায় যোগ প্লাছ হৈ যায় এতিয়া ইয়াতে কি হ'ব এম প্লাছ এন এইটো হে আগতে কৈছিলোঁ এ টু দি পাৱাৰ ওৱান ইনটু এ টু দি পাৱাৰ ওৱান ইনটু এ টু দি পাৱাৰ টু এ স্কুৱাৰ এ টু ফ'ল' কৰিছেনে ৰুলটো এ টু দি পাৱাৰ এম এ টু দি পাৱাৰ এন পূৰণ কৰিছোঁ পূৰণ কৰিলোঁ এ টু দি পাৱাৰ এম প্লাছ এন এইটো চোৱা নেক্সট আৰু তোমালোকে এতিয়া চাব চাব লাগিব এইটোতো বুজি পাইছা এতিয়া নেক্সট আৰু চাব লাগিব এ টু দি পাৱাৰ এম হৰণ এ টু দি পাৱাৰ এন এইটো চাবা এইটো এনেকৈ লিখিব পাৰি এ টু দি পাৱাৰ এম হৰণ মানে কি তলত গুচি গ'ল এ টু দি পাৱাৰ এন এইটো একদম চিম্পল কথা এতিয়া তোমালোকে চাবা দহ হৰণ দুই এইটো কেনেকৈ লিখিব পাৰি নে নোৱাৰি সমান দহ হৰণ দুই কি কৰিছোঁ প্ৰথমৰ টানটো প্ৰথমৰ যিটো আছে ভূমি আৰু ঘাট ইয়াক ওপৰত লিখিছোঁ তলততো ইয়াতে আছে ভূমি আৰু ঘাট তলত লিখিছোঁ যেনেকৈ দহটো ধৰা ওপৰত লিখিলোঁ দুইটো ক'ত লিখিলোঁ তলত লিখিলোঁ এইটো তাৰপিছত তোমালোকে যদি এনেকৈ কৰি গৈ থাকা প্ৰেক্টিচ কৰি গৈ থাকিলে তোমালোকৰ বহুত ইজি হ'ব এতিয়া তোমালোকে চাবাচোন এ টু দি পাৱাৰ জিৰ' ইজ ইকুৱেল টু ওৱান এইটো এটা আছে এইটো তোমালোকে চাব লাগিব এ টু দি পাৱাৰ জিৰ' বা ইয়াৰ জেগাত এক্স টু দি পাৱাৰ জিৰ' ইজ ইকুৱেল টু কি হ'ব ওৱান হ'ব বা ৱাই টু দি পাৱাৰ জিৰ' ইজ ইকুৱেল টু ওৱান হ'ব সদায় তোমালোকে এইটো মনত ৰাখিবা এইটো তোমালোকৰ একদম লং লাইফ লাগিব তাৰমানে এ টু দি পাৱাৰ জিৰ' ইজ ইকুৱেল টু ওৱান এইখিনি গোটেইখিনি লাগিব আৰু তাৰপিছত তোমালোকে এইটো বস্তুত কিন্তু এটা বস্তু ৰৈ গৈছে মই এনেকৈ তোমালোকে লিখিব পাৰা এ টু দি পাৱাৰ কি এম মাইনাছ এন এনেকৈ লিখিব পাৰা নিনিলেও কথা নাই এইবিলাক পিছত পাৰিবা তোমালোকে এনেকুৱা এইখিনি বুজি পাইছা এইটো আমাৰ কি আছিল সূচক বিধি সূচক বিধিত চাবা তোমালোকে এ ভূমি এ ভূমি ভূমি দুটা কি আছে বেজ দুটা কি আছে একে আছে তেতিয়াহ'লে যদি আমি পূৰণ কৰি দিওঁ তেতিয়াহ'লে কি হ'ব এই ঘাটকেইটা কি হ'ব যোগ হৈ যাব এইটো আমি বুজি পাইছোঁ হয় আৰু এতিয়া কি আছে এইটোক যদি এইটোৰে আমি কি কৰি দিওঁ হৰণ কৰি দিওঁ তেতিয়াহ'লে এইটো ওপৰত লিখিব পাৰি এইটো তলত লিখিব পাৰি কিয় লিখিব পাৰি মই তোমালোকক বুজাই দিলোঁ তাৰপিছত এইটোক এনেকৈ লিখিব পাৰি এ ইয়াতে লিখিলা এইটো এম আৰু তলত এইটো ওপৰত গুচি গ'লে কি হৈ গ'ল মাইনাছ তাৰমানে কেনেকুৱা এইটো তোমালোকে পাইছা দেই তোমালোকে যদি এতিয়া টেন স্কুৱেৰ এইটো আছেনে এক্সাম্পল মই দিছোঁ এতিয়া তোমালোকে ক্লাছ আগত পাইছা বা নাইনত পাবা এইটো কেনেকৈ লিখিব পাৰি সমান টেন স্কুৱেৰ মাইনাছ টু এইবিলাক লাগিব সেইকাৰণে তোমালোক এতিয়া আকৌ ইয়াতে চাৰি নম্বৰটো চোৱাচোন এতিয়া এ টু দি পাৱাৰ যদি এনেকুৱা মাইনাছ এম এনেকৈ তোমালোকে লিখা এইটোক আকৌ এনেকৈ লিখিব পাৰি এ টু দি পাৱাৰ এইটো এইটোৰ লগত মিল আছে তাৰমানে বস্তুটোৰ তেনেকুৱা এতিয়া তোমালোকে চাবা আৰু এটা আছে পাঁচ নম্বৰ এটা মই দিছোঁ এই কি মানে এক নম্বৰ দুই নম্বৰ তিনি নম্বৰ চাৰি নম্বৰ এইটো পাঁচ নম্বৰ তোমালোকে কি কৰিবা গোটেইকেইটা কি কৰিবা অলপ মুখস্থ কৰাৰ নিচিনা কৰি ধৰিবা তেতিয়া তোমালোকৰ কাৰণে অলপ ইজি হ'ব এতিয়া তোমালোকে এ টু দি পাৱাৰ এম ইয়াতে ইয়াতে এনেকুৱা কৈ দিলা এতিয়া তোমালোকে চাবা এইটো এনেকৈ লিখিব পাৰি দেই এ টু দি পাৱাৰ এম এন বা এ টু দি পাৱাৰ এনটো এইবাৰ ভিতৰত ৰাখা এমটো বাহিৰত দিয়া এইটো এনেকৈ লিখিব পাৰি এ পাৱাৰ আছে কিমান আছে ঘাট আছে এম আছে তাৰ ওপৰত কি আছে এন আছে সমান এনেকৈ এ এম এন এনেকৈ লিখিব পাৰি আৰু সমান চিন্তা দি পেলাই কেনেকৈ লিখিব পাৰি তাৰমানে এইটোৰ কাৰণে এইটো লিখিব পাৰি এইটো লিখিব পাৰি এইবাৰ কি কৰিছোঁ এনটো কি কৰিছোঁ আমি ভিতৰত ৰাখিলোঁ আৰু এনটো ভিতৰত ৰাখিলোঁ এনটো বাহিৰত দিলোঁ এইটো কাকো চাবাচোন এইটো চাবাচোন এ এ টু দি পাৱাৰ এনেকুৱা লিখিলে এতিয়া তোমালোকে কি লিখিবা ইয়াতে
এইটো ক্ষেত্ৰত কি লিখিবা মোক কোৱা এইটো যদি এইটো 6 নম্বৰ দিও এইটো ক্ষেত্ৰত কি লিখিবা এইটো ক্ষেত্ৰত লিখিবা ইয়াৰ ঘাট দিব লাগিব ইয়াৰ ঘাট দিব লাগিব এয়া তোমালোকৰ ঘৰত দুজন মানুহ আহিছে দুজন মানুহ একেলগে আহিছে এজন মানুহক চাহ দিবা এজন মানুহক চাহ নিদিবা নেকি চাহ দিলে দুই কৰিব লাগিব তাৰমানে দুই কৰিব লাগিব তাৰপিছত এইজন এজন মানুহ দুজন মানুহ আহিছে দুজন মানুহক তোমালোকে এইটো চাহ বুলি ধৰা বা এম কাৰণে মিঠাই বুলি ধৰা মিঠাই এইজনকো দিব লাগিব এইজনকো দিব লাগিব তাৰমানে এ টু দি পাৱাৰ কি এম বি টু দি পাৱাৰ এম এনেকৈ লিখিব লাগিব প্ৰেক্টিছ কৰা তোমালোকে আৰু আজি প্ৰথম ক্লাছ মোৰ তোমালোকৰ কাৰণে আজি এইটো প্ৰথম ক্লাছ কাৰণে তোমালোকে অলপ চাবা হয়তো বুজি নাপাবা পাৰা তেনেকুৱা কিন্তু যদি ভিডিঅ'কেইটা প্লে' কৰি থাকা তেতিয়া তোমালোকে বুজি পাই গৈ থাকিবা আৰু এটা আছে সেইটো তোমালোকক দিওঁ নে নিদিওঁ সেইটো দিলেও তোমালোকে ভাবিবা এদিনতে ছাৰে একদম আমাক মানে মাষ্টাৰ বনাই দিলে আৰু তোমালোকক ভিডিঅ' চিডিঅ' চাব বাদ দিবা পঢ়া শুনা বাদ দিবা লকডাউন তোমালোকৰ ষ্টুডেণ্টৰ কাৰণে লকডাউন নহয় দেই ষ্টুডেণ্টৰ কাৰণে ঘৰতে পঢ়িব লাগিব তোমালোকক লক দিয়া হৈছে তাৰমানে তোমালোকে ঘৰত পঢ়িব লাগিব এতিয়া তোমালোকে চাবা তোমালোকে যদি ভাবিছা লকডাউন দিছে আমি একদম ফুৰি আছোঁ আৰু একদম নোলাবা ঘৰৰ পৰা ওলাবই নালাগে তোমালোকে তোমালোকৰ ভাল পঢ়াৰ এটা সুবিধা আছে কিন্তু ঘৰত বহুত পঢ়িব পাৰিবা তোমালোকে এইটো এনেকৈ লিখিব পাৰি এইটো এইকেইটা মনত ৰাখা তোমালোকে এনেই মনত থাকিয়েই যায় প্ৰথমতে কি ভূমি দুটা আছে যদি ভূমি দুটা একে হয় ভূমিটো একে ইয়াতে লিখিবা আৰু পূৰণ চিন থাকিলে কি কৰিবা কাঠ দুটা যোগ কৰিবা হৰণ চিন থাকিলে কি কৰিবা পূৰণ থাকিলে যোগ কৰিবা হৰণ থাকিলে বিয়োগ কৰিবা পূৰণ থাকিলে যোগ কৰিবা হৰণ থাকিলে বিয়োগ কৰিবা এ টু দি পাৱাৰ জিৰ' এক্স টু দি পাৱাৰ জিৰ' ৱাই টু দি পাৱাৰ জিৰ' এনিথিং টু দি পাৱাৰ জিৰ' এক্স ৱাই জেড পি কিউ টু দি পাৱাৰ জিৰ' এনিথিং টু দি পাৱাৰ জিৰ' জিৰ'ৰ ওপৰতে পাৱাৰটো যদি জিৰ' হৈ যায় তাৰ একো নাই তেনেকুৱা এতিয়া তাৰপিছত এইটো এনেকৈ লিখিব পাৰি এ আছে ওপৰত আছে কি পাৱাৰটো আছে মাইনাছত আছে এনেকৈ লিখিব পাৰি এইটো এমটো তলত গুচি যায় এইখিনি তাৰপিছত এ টু দি পাৱাৰ এম এন আছে এতিয়া চাবা তোমালোকে কেনে এম এনটো এনেকৈ লিখিব পাৰি বা ছেকেণ্ড টাইম এমটোক ভিতৰত ল'বা এনটোক ভিতৰত ল'বা এমটোক বাহিৰত গৈছে উলিয়াই দিব পাৰি এইটো এটা বিধি তাৰপিছত আছে এইটো যে ক'লোঁ মই চাহৰ মিঠাইৰ এক্সাম্পলটো দিলোঁ এ আৰু বি আছে ওপৰত এম আছে এৰ ওপৰতো এম দিব লাগিব বিৰ ওপৰতো এম দিব লাগিব আৰু এটা কি আছে ওপৰত আছে এ এক আমি কিৰে ডিভাইড কৰিছোঁ বিৰে ডিভাইড কৰিছোঁ আৰু ওপৰত কি কৰিছোঁ পাৱাৰ এম দিছোঁ তেতিয়াহ'লে তুমি ইয়াৰ ওপৰতো তোমালোকে দিব লাগিব এইটো আৰু এইটোৰ ওপৰতো দিব লাগিব এইটো এইখিনি হ'ল তোমালোকৰ মেইন তাৰমানে বেচিক পুনৰালোচনা বুলি কৈছে নি মেইন বেচিক আমি ৰিভাইজ কৰিছোঁ এইখিনি যদি বুজি পোৱা আগলৈকে অংক একদম তাৰ লগত স্পীডত আমি গুচি যাব পাৰিম তে মই ভাবিছোঁ তোমালোকে বুজি পোৱা বুলি ভাবিছোঁ যে ফাৰ্ষ্ট ক্লাছ কেনেবা লাগিছে তোমালোকৰ গম নাপাওঁ কমেণ্ট কৰি পেলাই মোক ক'বা কেনে লাগিছে যদি স্পীড হৈছে ক'বা বোলে ছাৰ স্পীডত হৈছে মই এটা তাৰমানে মিনিমাম স্পীড এটা যাব লাগিব এতিয়া ক্লাছ নাইনতে কিছুমান খুব চৌকা ল'ৰা ছোৱালী আছে যিবিলাকে তাৰমানে এইবিলাক একদম আগতে গম পাইছে বা জানিছে কিছুমানে এইবিলাক এতিয়ালৈকে দেখাই নাই কিছুমানে এতিয়াহে চাব সেইকাৰণে এটা এটা স্পীডত গৈ আছোঁ পিছত তোমালোকে গম পাই যাবা আৰু তোমালোকে এটা কথা মনত ৰাখিবা দেই বস্তুটো কেনেকুৱা ক্লাছ নাইনৰ কিন্তু একদম এক নম্বৰ লেচনৰ পৰা একদম লাষ্টলৈকে ফ্ৰম বিগিনিং টু দ্য এণ্ডিং প্ৰথমৰ পৰা একদম লাষ্টলৈকে এটা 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 চেপ্টাৰ কৰিম অংক কৰি গৈ থাকিম তোমালোকে ক্লাছবিলাক মিছ নকৰিবা আৰু যদি তোমালোকে ভিডিঅ'বিলাক যদি পাঁচকৈ হেৰি মানে স্পীডত ভগাই দিয়া তেতিয়াহ'লে ষ্টেপবিলাক গুচি যোৱাৰ পিছত কিন্তু তাৰপিছত কি হ'ব একো বুজি নাপাবা তেনেকুৱা কষ্ট কৰিছোঁ তোমালোকক কষ্ট কৰা তোমালোকে ৰিজাল্ট ভাল হ'ব যদি এইবিলাক তোমালোকে এতিয়াতো যদি এইবিলাক তোমালোকে মুখস্থ কৰা বা বুজি লোৱা ক্লাছ টেনত তোমালোকৰ কাৰণে বহুত ইজি হৈ যাব ভাবিছোঁ তোমালোকে বুজি পাইছা থেংক ইউ